নমস্কাৰ এমএল চাইবৰ সমুদ্ৰসংক স্বাগতম জনাই এই মুহূৰ্তত আপোনালোকৰ বাবে কেইটামান বিশেষ খবৰ লৈ আহিছো আজি হৈছে 23 মে আৰু এনে ধৰণৰ খবৰবোৰ নিতো সবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এমৰ জনাই আছো কেইটামান ডাঙৰ খবৰ কিয়নো বটদ্ৰবাৰ থানা জ্বলোৱা কাণ্ডক লৈ বৰ্তমান লৈকে 22 গৰাকীক আটক কৰিছে আৰক্ষীয়ে বটদ্ৰবাৰ আৰক্ষী থানা জ্বলাই দিয়া কাণ্ড জড়িত থকাৰ সন্দেহত বৰ্তমান লৈ 22 গৰাকীক আৰক্ষীয়ে আটক কৰিছে সেই ঘটনাৰ ভাইৰেল হোৱা ভিডিঅ' চাই আৰক্ষীয়ে এই 22 গৰাকীক আটক কৰিছে বৰ্তমান লৈকে তাৰে ভিতৰত 4জন পুৰুষ আৰু 2গৰাকী মহিলা সহ মুঠ 6জন লোকক বৰ্তমান লৈকে গ্ৰেপ্তাৰ কৰি আদালতত হাজিৰ কৰিছে আৰক্ষীয়ে ইয়াৰ ওপৰে 14 দিনৰ বাবে আৰক্ষীয়ে নিজৰ জিম্মাত বিচাৰিছিল যদিও 4 দিনৰ বাবে এই 6গৰাকী লোকক মহামান্য আদালতে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিছে গ্ৰেপ্তাৰ কৰা ব্যক্তি কেইগৰাকীৰ নাম জনাইছো মুজিবুৰ ৰহমান ৰফিকুল ইছলাম আনোৱাৰ হুছেইন ৰছিদা খাতুন সবিনা খাতুন আৰু আনোৱাৰ হুছেইন আনহাতে নিশা আৰক্ষীয়ে অভিযান চলাই মুজিবুৰ আৰু ইনামুৰ নামৰ দুটা দুৰ্ধৰ্ষ অপৰাধীক গ্ৰেপ্তাৰ কৰিছে মুজিবুৰৰ ঘৰত অভিযান চলাই নিচাজাতীয় টেবলেটসহ ঢিং আৰক্ষীয়ে মুজিবুৰক গ্ৰেপ্তাৰ কৰিছে ইনামুলৰ ঘৰটো অভিযান চলাইছে যদিও ইনামুল পলাই যাবলৈ সক্ষম হৈছে কিন্তু ইনামুলৰ ঘৰৰ পৰা এটা পিষ্টলসহ 4 ৰাউণ্ড সজীৱ গুলি উদ্ধাৰ কৰে আৰক্ষীয়ে পূৰ্বে ইনামুল আৰু মুজিবুৰৰ বিৰুদ্ধে বহুকেইটা গোচৰ ৰুজু হৈ আছিল ঢিং আৰক্ষী চকীত কিন্তু সেই সকলো প্ৰমাণ ইতিমধ্যে জুইত জাহ গৈছে এই মুহূৰ্তত আন এটা ডাঙৰ খবৰ জনাইছো হাতীৰ আক্ৰমণত একেটা পৰিয়ালৰে 3জন লোক থিতাতে নিহত হৈছে এটা ডাঙৰ খবৰ জনাইছো হাতীৰ আক্ৰমণত একেটা পৰিয়ালৰে 3জন লোক থিতাতে নিহত হৈছে গোৱালপাৰাৰ গণগড় শালবাৰীৰ দ্বিতীয় খণ্ডত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে বুলি কিছু সময়ৰ পূৰ্বে জানিব পৰা গৈছে হাতীৰ আক্ৰমণত প্ৰাণ গৈছে মমিন আলী জহুৰা বিবি আৰু জৰিমন বিবি হাতীয়ে ভাঙি পেলালে 10টাতকৈ অধিক বাসগৃহ হাতীৰ জাকৰ আতংকত উজাগৰি নিশা পাৰ কৰিছে এতিয়া অঞ্চলবাসীয়ে আৰু ইতিমধ্যে জানিব পৰা গৈছে হাতীৰ আক্ৰমণত প্ৰাণ গৈছে মমিন আলী জহুৰা বিবি আৰু জৰিমন বিবি তাৰ উপৰিও হাতীয়ে ভাঙি পেলাইছে 10টাকৈ বাসগৃহ 10টাকৈ বাসগৃহ ইতিমধ্যে ভাঙি চুৰমাৰ কৰিছে হাতীৰ জাকটোৱে হাতীৰ জাকৰ আতংকত উজাগৰি নিশা পাৰ কৰিবলগীয়া হৈছে এতিয়া অঞ্চলবাসীয়ে আৰু একেটা পৰিয়ালৰে 3জন লোক থিতাতে নিহত হৈছে বুলি কিছু সময়ৰ পূৰ্বে জানিব পৰা গৈছে গোৱালপাৰাৰ গৌণগড় শালবাৰীৰ দ্বিতীয় খণ্ডত সেই ভয়ংকৰ ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে